নমস্কার এনিভারো 24 সাইট হকৰ বাবে ধন্যবাদ মই শামসুল হক মই বৰ্তমান উপস্থিত আছো টংলা চহৰৰ মাজমজিয়াত আৰু যিখিনি ঠাইত বৰ্তমান উপস্থিত আছো সেইখিনি ঠাই হল টংলা চহৰৰ এখন বজাৰ আৰু মোৰ খটিলটোৱে দেখাব টংলা চহৰৰ যিখন মূল বজাৰ সেই বজাৰখনৰ বৰ্তমান অৱস্থা কোনো ধৰণৰ ইয়াৰে পানী ওলাই যোৱাৰ কোনো নলা নৰ্দমা নাই আৰু একেবাৰে কদৰ্যময় পৰিৱেশ যি পৰিৱেশত আচলতে ইয়াতে মানুহে বজাৰত আহিবলৈ আচলতে সাহস কৰিবলৈ টান পায় মোৰ হোটেলটোৱে দেখাই আছে এইটো এটা নলা এই নলাটোৰ যি কদৰ্যময় পৰিৱেশ সেই পৰিৱেশটো আচলতে খুব বেয়া পৰিৱেশ আৰু ইয়াতে অভিযোগ উত্থাপন হৈছে যে টংলা চহৰৰ যিগৰাকী চেয়াৰমেন আছে আচলতে এম চি এল এ দিলীপ বড়ো তেখেতৰ নেতৃত্বত আচলতে যিমান কাম হ'ব লাগিছিলে সিমান কাম এই টংলা চহৰৰ মূল বজাৰখনত আচলতে হোৱা পৰিলক্ষিত হোৱা নাই মোৰ লগত উপস্থিত আছে কেইগৰাকীমান স্থানীয় ছাত্ৰ নেতা মই তেখেতৰ পৰা জানিব বিচাৰিম আচলতে যুৱ ছাত্ৰ পৰিষদৰ সাধাৰণ সম্পাদক আছে মই তেখেতৰ পৰা জানিব হয় আচলতে ইমান বেয়া পৰিৱেশ যে ইয়াতে হয় আচল মতে আমাৰ যিখন টংলা পৌৰসভাৰ অন্তৰ্গত যি আমাৰ সাপ্তাহিক বজাৰ এই বজাৰৰ যি আমি আপোনাৰ কণ্ডিশ্যন দেখিলে একেবাৰে বেয়া তাৰ আচলমতে আমাৰ যি বি টি আৰৰ যি পাৰিষদসকল বা যি ই এমসকল বা যি আমাৰ চিফ আছে তেওঁলোকে আমাৰ ইয়াৰ ওপৰত একদম গুৰুত্ব আৰোপ নকৰে তেওঁলোকে আৰু যাৰ কাৰণে আজি এই পৰিৱেশ আৰু আপোনালোকে আজি হয়তো বৰষুণ নাই কাৰণে আজি আপোনালোকে ভালভাৱে আহিব পাৰিছে কিন্তু বৰষুণ থাকিলে একে কদৰ্যময় একাঠোলৈ পানী হয় পানী ওলাই যোৱাৰ কোনো ৰাস্তা নাই আৰু এই দুৰৱস্থা হৈছে তেওঁলোকৰ হেমাহিৰ কাৰণে আৰু এই যি বজাৰখনৰ উন্নয়নৰ নামত যি টকা আহে টকা অহাত তেওঁলোকে আত্মসাত কৰে তেওঁলোকে নিজৰ পকেটত সোমায় আৰু পকেটত ধনৰ সোমোৱাৰ ভিত্তিত আজি এই দুৰৱস্থা আমাৰ এই বজাৰখনৰ আজি বহু বছৰৰ পৰাই আজি যেতিয়াৰ পৰা এখন হৈছে তেতিয়াৰ পৰা আন্তঃগাঁথনিৰ নামত কিছু আহে সেই টকাখিনি কিছু তেওঁলোকে ইউটিলাইজ কৰে বাকীখিনি তেওঁলোকে নিজৰ পকেটৰ ভিতৰত সোমাই তেওঁলোকে আচলতে টংলা চহৰৰ যি পাৰিষদ আছে যিসকল চেয়াৰমেন আছে তেখেতসকলে যি স্বচ্ছ ভাৰতৰ নামত ধন আহিছে স্বচ্ছতাৰ কাৰণে সেইসকল ধন কি অপচয় কৰিছেনে তেখেতসকলৰ পকেটত আপুনি ডেফিনেটলি চাব যে সেই টকাখিনি কোনো আপোনাৰ সঠিক মূল্যায়ন হোৱা নাই তেওঁলোকে সঠিকভাৱে কোনো ইউটিলাইজে কৰা নাই আৰু সঠিকভাৱে ইউটিলাইজ কৰিলে আজি বজাৰখন এই অৱস্থা হৈ নাথাকিলে হয় এক সুন্দৰ আৰু সৰ্বাংগীন এক উন্নয়ন থকা আমাৰ এখন বজাৰ আমাৰ হ'ল হয় কিন্তু টংলাৰ এখন ব্যস্ত চহৰ উত্তৰ অঞ্চলৰ আজি আমাৰ আটাইতকৈ ডাঙৰ চহৰৰ ভিতৰত এখন টংলা সেই টংলাৰ আজি আটাইতকৈ যদি দূৰৱস্থা থকা বজাৰখন হৈছে আমাৰ টংলা বজাৰ হয় আচলতে মই এই মুহূৰ্তত আপোনাৰ এনিভাৰ্টৰ দৰ্শকসকলক দেখুৱাব বিচাৰিম যে মোৰ পিছপিনে এইখন টংলা আৰক্ষী থানা টংলা থানাৰ সন্মুখতে আছে এই চহৰৰ মূল বজাৰখন আৰু এই যি দুৰ্গন্ধময় পৰিৱেশ আৰু নলা নৰ্দমা যি একেবাৰে সুচল ব্যৱস্থা নাই এই আচলতে বজাৰখনৰ কদৰ্যময় পৰিৱেশৰ ইয়াতে আচলতে দেখা গৈছে কোনো ধৰণৰ সুস্থিৰ পৰিৱেশ নাই আৰু এগৰাকী ছাত্ৰ নেতা আছে সদৌসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় বিষয়া এগৰাকী আছে মই তেখেতৰ পৰা জানিব বিচাৰোঁ হয় কেতিয়াৰ পৰা আচলতে এনেকুৱা অৱস্থা কিহৰ কাৰণে হৈ আছে আচলতে প্ৰথম কথাটো হ'ল আটাইতকৈ প্ৰথম বস্তুটো হ'ল টংলা মিউনিচিপেলিটি বোৰ্ড এইখন আপোনাৰ আচলতে তেওঁলোকৰ আপোনাৰ দূৰদৰ্শী চিন্তা একেবাৰে অভাৱ আৰু তেখেতসকলৰ অকৰ্মণ্যতা এইটো একেবাৰে প্ৰতিফলন হৈছে আপোনালোকে দেখিছে বজাৰখনৰ কি অৱস্থা আৰু তাৰ লগতে এতিয়া কথা এটা কওঁ আপোনাৰ থানাখন দেখুৱাইছে যিহেতুকে থানাখনৰ লগত এটা কথা কওঁ থানাখন হৈছে আপোনাৰ এটা বিজি শ্বিডিউলত থকা এটা প্ৰতিষ্ঠান চৰকাৰী প্ৰতিষ্ঠান আৰু ইয়াতে আপোনাৰ ৰাস্তা পদূলি ক্লিয়াৰ লাগে কিন্তু ইয়াতে আপোনাৰ বজাৰৰ সময়ত আপুনি চাব ইমান ভিৰ গতিকে ইয়াতে আপোনাৰ যিসকল পুলিচকৰ্মী বা প্ৰশাসনিক বিষয়াসকল ইয়াতে যিসকল আহে তেখেতসকলে আচলতে ইয়াতে থকাৰ উপযোগী নহয় ইয়াতে কৰ্মজীৱন তেখেতসকলে ইয়াতে কৰিব সময়ত অত্যন্ত দুৰ্গন্ধৰ মাজত তেখেতসকলে কাম কৰিবলগীয়া হয় আৰু ইয়াতে কোনোবা যদি আপোনাৰ কিছু সময়ত যদি ইয়াতে আহিবলগীয়াও হয় তেওঁলোকে মানুহে ইয়াতে ন্যায় বিচাৰি কিনে অহাটো অত্যন্ত কঠিন হৈ পৰে কাৰণ এনেকুৱা এটা পৰিৱেশত আহি কিনে মানুহে ন্যায় বিচাৰি অহাটো আচলতে মানুহৰ কঠিন হৈ পৰে আৰু এই গোটেইবিলাক হৈছে আপোনাৰ একমাত্ৰ এটাই কথা সেইটো হৈছে টাউন কমিটি বা টাউন মিউনিচিপেল বোৰ্ডখনৰ কাৰণে তেখেতসকলৰ পইচা পাতি আহিছে তেখেতসকলে মানে সদিচ্ছাৰে তেখেতসকলে কাম কৰা নাই মাজতে আপোনাৰ বিউটিফিকেশ্যনৰ কাৰণে আহিছিলে বিউটিফিকেশ্যনৰ নামত আপোনাৰ যি ধুনীয়া এখন পাৰ্ক বনাইছে নহয় আপোনালোকে দেখিলে কান্দি দিব এনেকুৱা এটা পৰিস্থিতি হৈছে বিউটিফিকেশ্যনৰ নামত অহা আপোনাৰ মানে পাৰ্কৰ নামত ঠিকাদাৰে লাখ লাখ টকা লুটি নিলে কিন্তু সকলোৱে নিমাত হৈ থাকিলে এইটো আচলতে আমাৰ কাৰণে এক দুৰ্ভাগ্যজনক বিষয় গতিকে এইবিলাকৰ ক্ষেত্ৰত আমি মাত মাতোঁ যদিও তেখেতসকলে আমাক কয় যে আমি পৰৱৰ্তী সময়ত আমি কামবিলাক কৰি দিম কিন্তু এই কামবিলাক কোনোদিন আপোনাৰ এতিয়ালৈকে হৈ উঠা নাই এইটো আচলতে বৰ দুৰ্ভাগ্যজনক বিষয় আৰু ইয়াৰ নালাসমূহ তেখেতসকলে ভালদৰে নিৰ্মাণ কৰিব লাগে বা বজাৰখন তেখেতসকলে ভালদৰে পৰিচালনা কৰিব লাগে এইবিলাক আচলতে তেখেতসকলৰ গুৰুত্ব খুব কম আচলতে বিভাগীয় কৰ্তৃপক্ষই কাৰোবাৰ কোনোবা ঠিকাদাৰৰ লগত মিলি আচলতে ধন আত্মসাত কৰিছে তেনেকুৱা ধৰণৰ আমাৰ অনুমান হয় বিভাগীয় কৰ্তৃপক্ষ বা তেনেকুৱা ধৰণৰ তেখেতসকলে ঠিকাদাৰ গোষ্ঠীৰ লগত বণিক গোষ্ঠীৰ লগত তেখেতসকলে মিটেৰেলি কৰিছে আৰু মিটেৰেলি কৰি কিনে তেখেতসকলে
বহুখিনি ধন আত্মসাত হোৱা বুলি আমি ধাৰণা কৰি লৈছোঁ। মই আকৌ আহিম। আচলতে মই মোৰ সতীৰ্থক এটা বস্তু এটা মই দেখাবলৈ অনুৰোধ, এইটো নলা, নলাটো আচলতে পথৰ পৰা এক ফুট ওপৰত আছে আৰু এই পথৰ পানীখিনি আচলতে নলাত সোমোৱাৰ কাৰণে যি ধৰণে যাব লাগিছিলে তাৰ কোনো সুফল ব্যৱস্থা নাই। আচলতে এই একাংশ ঠিকাদাৰে বিষয়াসকলৰ লগত লগ হৈ আচলতে ধন আত্মসাত কৰাৰ, এই টংলা পৌৰসভা যি পৌৰসভা আছে সেই পৌৰসভাৰ যি উন্নয়নৰ নামত ধন আহে সেই ধন আচলতে আত্মসাত কৰাৰ কাৰণে এটা সোণৰ কণী পৰা হাঁহৰ নিচিনা হৈ গৈছে পৰিছে টংলা পৌৰসভাখন, এই বজাৰখন। মই আকৌ আহিছোঁ, মই যুৱচাত্ৰ পৰিষদৰ সতীৰ্থ আছে। হয়, আচলতে বজাৰখনৰ উন্নয়ন কেতিয়াবা হ'ব বুলি ভাবেনে আপোনালোকে? হয়, আজি বি টি চিৰ যিখন চৰকাৰ বৰ্তমান, বি টি আৰৰ প্ৰমোদ বড়ো নেতৃত্বাধীন যিখন চৰকাৰ, তেওঁলোকে আচলতে এখনো এখন সেই থাক মানে থোল বজোৱা চৰকাৰ, মানে বিশাল আকাৰে ঘোষণা কৰে কিন্তু কাম একো নাই। মাজতে আহিছিল তেওঁলোক বৰষুণ দিওঁতে চাবলৈ, কিন্তু ইমান দিন কিয় লাগিল চাবৰ কাৰণে? তেওঁলোকে কৈছে কিবা কিবি হ'ব, বহুত উন্নয়ন হ'ব টাউনখনৰ, এনেকুৱা কথা। ইয়াৰ মাজতে মই আৰু দুটামান কথা চুই যাব বিচাৰিছোঁ, যে আমি কেইদিনমান আগত আমাৰ জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কলাইগাঁও আঞ্চলিক সমিতিৰ মাধুৰ্য শৰ্মা ডাঙৰীয়াই এটা তথ্য ফাদিল কৰিছিলে, যি আমাৰ অংগনবাদী চেণ্টাৰবিলাকত, অংগনবাদী চেণ্টাৰবিলাকত কিছু সামগ্ৰী সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে আহিছিল, মানে ধৰক আপোনাৰ বেগ, পানীৰ বটল আৰু কিবা কিবি বস্তু আহিছিল। কিন্তু এটা পানীৰ বটলৰ দাম 180 টকা, এটা টিফিন বক্সৰ দাম মানে ইমান টকা, 150 টকা এটা বেগৰ দাম, 250, যিটো মানে একদম নিম্নমানৰ মানদণ্ডৰ মানে বস্তু সামগ্ৰী। এইবিলাক সামগ্ৰী দি মানে এটা কোনোবা এটা বৃহৎ চক্ৰ ইয়াৰ পৰা মানে লুণ্ঠনৰ ব্যৱস্থা এটা চলাই আছে তেওঁলোকে। নাই নাই, আমাৰ টংলা বজাৰ হোৱাৰ অৱস্থা নাই এতিয়া। বজাৰৰ আপুনি চাব পাৰে, ভিতৰ চোৰা চালেতো আপুনি খোজকাঢ়ি যাব পৰা অৱস্থাত নাই। এজাক বৰষুণ দিলে এটা একাঠু একাঠুপালৈকে পানী হয়। আহ্বানটো আমি আজি অতীতৰ পৰা কৰি আছোঁ চৰকাৰক, যে আমাৰ এখন ইমান ধুনীয়া এখন চহৰ টংলা চহৰ, ইয়াত ইমান চাৰিওফালৰ পৰা আহি ইয়াত মানুহৰ বজাৰ কৰিবলৈ আহে, গতিকে ভাল হওক, পৰিষ্কাৰ হওক, ইয়াত ভাল প্ৰতিষ্ঠান এটা হওক, এইবিলাক আমি আশা কৰোঁ। একচুৱেলি এই আশা হৈ থাকে আমাৰ। আচলতে বি টি আৰ, বি টি এ ডি হওক বা বি টি আৰৰ আচলতে এখন অতিকৈ গুৰুত্বপূৰ্ণ চহৰ টংলা আৰু অতিকৈ পুৰণা চহৰ টংলা, আৰু এই টংলা চহৰৰ যি মূল বজাৰ সেই বজাৰক লৈ ইয়াৰে স্থানীয় দল সংগঠনসমূহে আচলতে দাবী কৰিছে যে এই টংলা চহৰৰ এই বজাৰখন অতি শীঘ্ৰে সুফল কৰি তোলক, ভাল কৰি উন্নয়ন হৈ উঠক, আৰু ইয়াতে যিসকল গ্ৰাহক আহে, ক্ৰেতা বিক্ৰেতা, তেখেতসকলেও যাতে ইয়াতে এক সুস্থিৰ পৰিৱেশত তেখেতসকলে হেৰি বজাৰত বহিব পাৰে, বিক্ৰী কৰিব পাৰে, ক্ৰয় কৰিব পাৰে, তাৰে হেৰি কামনা কৰিছে। আৰু লগতে বি টি আৰ চৰকাৰ তথা অসম চৰকাৰক এই টংলা বজাৰখন উন্নয়ন কৰাৰ কাৰণে তেখেতসকলে আহ্বান জনাইছে। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব, আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ, আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে, জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায়, তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।